আজি আমি আপোনালোকক দেখাম PVC কাৰ্ড কাটাৰ মেচিন। যেটো PVC কাৰ্ড কাটাৰ মিন্স মানে আইডি কাৰ্ড, ভোটাৰ আইডি, আধাৰ কাৰ্ড আদি মানে কাটিব পাৰি PVC কাৰ্ডত বনাই কিনে। আৰু এই মেচিনটো মই অনলাইন ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। আৰু সেই মেচিনটো আজি আপোনালোকক আনবক্সিং কৰি দিম। গতিকে আহকচোন, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এখন ৰিচিপ্ট, ইয়াতে ৰিচিপ্ট আহিছে। এখন ৰিচিপ্টখন চাব পাৰে, ৰ'ব ৰিচিপ্টখন চিৰিয়ে যাব তাকো চাওক। এইখন ৰিচিপ্ট আহিছে। ইয়াতে এইটো মোৰ নাম আৰু ইয়াতে ইয়াৰ পইচা কোৱান্টিটি। গতিকে চাওক, আজি মই আনবক্সিং কৰিব ওলাইছোঁ। হেভি বক্সিং। এইটো প্ৰলেপ দিয়া আছে এদিন। এইটো মেচিন এইটো PVC কাৰ্ড কাটাৰ মেচিন। কৃষ্ণ মণ্ডপত এইটো এনেকুৱা ইয়াতে এইটো ফুলি আছোঁ, ফুলি গ'ল, লগাই দিব। এইটো হৈছে মেচিন। আৰু ইয়াৰ লগত এইটো আছে, এইটো হেণ্ডেল এডাল আহিছে। এইটো পিছফালে এইডাল হেণ্ডেল। এইটো হেণ্ডেল চাওঁ আৰু এইখন ৰিচিপ্ট। ইয়াতে মানে হেৰিটো প্ৰডাক্টৰ মানে ডিছক্ৰিপশ্যনটো আছে আৰু কিমান পইচা ল'লে টোটেল এইটো আছে। গতিকে ইয়াতে হয়তো সোপা এটা দিছে, সেইটো মানে লগাব লাগে পঞ্চায়ত। সেইটো এনেকৈ লগালে সেইটো ৰেডি হৈ গ'ল। নেক্সট এইটো দেখিছেনে আপুনি? সেইটো ফুটা আছে ইয়াতে, লগাব লাগে। ঠিক আছে, আমাৰ মেচিন এতিয়া ৰেডি হৈ গ'ল কাটিবৰ কাৰণে। কাটি মানে এখন কাগজ, জেনেৰেল কাগজ আমি দেখাবৰ কাৰণে এখন কাগজ দিব। ঠিক আছে, এইটো আমি এইটো মেচিনটো লওঁ, এনেকৈ সোমাই দিলোঁ। ডাঙৰ হৈছে, অলপ সৰু কৰি দিব। এনেকৈ মিশ্ৰণতে চাব আপোনালোকে, যাতে বস্তুটো মানে পূৰা সমান থাকে। আৰু তাৰপৰা এনেকৈ টিপি দিব, এনেকৈ দিব। এইটো আপোনাৰ কাৰ্ড ৰেডি। দেখিছেনে? বাই বাই।